সুকলমে শেষ হৈছে লাহে লাহে হৌ পূব আকাশত ফেহু জাতিছে বৰ কন্যাৰ যাত্ৰাৰ সময় ওচৰ চাপি আহিছে আজিৰ পৰা মোৰ স্নেহৰ ভগ্নী দৈৱকী চিৰদিনৰ কাৰণে এই ৰাজপ্ৰসাদ এৰি গুচি যাব মহারাজ মহারাজ ও কালকেতে মহারাজ তুমি লক্ষ্য কৰিছিলানে দৈৱকীৰ এই বিবাহত মথুৰাৰ সকলো প্ৰজাই আহিছিল নে নাই মথুৰাৰ সকলো প্ৰজাই অতি আনন্দৰে আপোনাৰ আতিথ্য গ্ৰহণ কৰিছে মহাৰাজ বেশ তুমি এই মুহূৰ্ততে সকলো মথুৰাবাসীক জনাই দিয়া যে সকলো মথুৰাবাসীয়ে যেন বসুদেৱ দৈৱকীৰ এই বিদায়ৰ যাত্ৰা উৰুলি ধ্বনিৰে সম্ভাষণ বজাই যেন আনন্দ মহাৰাজৰ আজ্ঞা প্ৰচাৰ কৰিম মথুৰাবাসী বেশ কালকেতু দৈৱকীৰ যৌতুকৰ বাবে 1000 ৰথ 400 হস্তি আৰু 200 সুন্দৰী দাসীৰ সৈতে সকলো সাজুনে সকলো সাজু আছে মহাৰাজ বেশ আৰু শুনা বসুদেৱ দৈৱকীৰ এই বিদায়ৰ যাত্ৰাত ৰথ পৰিচালনা কৰি মই নিজে গতিকে ৰথ সাজু কৰা জীৱ আজ্ঞা মহাৰাজ বেশ অঘা সেনাপতি ডাঙৰীয়া তুমি ৰথ সাজু কৰা জীৱাজ্ঞা সেনাপতি ডাঙৰীয়া তুমি এই মুহূৰ্ততে মহান প্ৰচাৰ কৰা মথুৰাবাসী বেশ বেজাৰ নকৰিবি আই বেজাৰ নকৰিবি বসুদেৱ বসুদেৱ তোমাৰ হাতত স্নেহৰ আজলি ভনীতিক গতাবলৈ পাই মই পৰম আনন্দিত চাই বেজাৰ নকৰিবি বসুদেৱৰ দৰে এজন সন্ত লোকক স্বামী ৰূপে পোৱাটো তোৰেই সৌভাগ্য আই বসুদেৱ তোমালোকৰ এই বিদায়ৰ যাত্ৰাত ৰথ পৰিচালনা কৰি মই নিজেই কালকেতু মহাৰাজ সকলো সাজুনে সকলো সাজু আছে মহাৰাজ আহা বসুদেৱ আই দৈৱকী Wow!
জ্ঞান হেরো মূর্খ কক্ষ প্রকৃতি বা পাতি মহাসমারোহেরে আপন পাহরাজি মূর্খ কক্ষত এই দৈত্যকীর গর্ভজাত অষ্টম সন্তানে সংহার করিব অবলীলাক্রমে মরণের দিন তোর দুরন্ত সংসাপি আহে দিনে দিনে তারে আজি অপূর্ব হুসনা তারে আজি অপূর্ব হুসনা তারে আজি অপূর্ব হুসনা হসা অতি হসা মনত পৰিছে হেই ধৈৰ্য্যতিৰ সাৱধান কৰি দিছে মোক আকাশী সোঁৱৰাই দিছে মোৰ কৰ্তব্য নিচা দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে লব মোৰ প্ৰাণ অবলীলাক্ৰমে আৰু মই কৰিছো কি নিজৰ ভূত ভৱিষ্যত সকলো জানিও আপোন পাহৰাজি বসুদেৱ দৈৱকীৰ মিলনৰ বাবে কংসৰ মৰণ জানো ইমান সহজ বসুদেৱ নতুন নীতিৰ মোৰ কংসৰ ভৱিষ্যত ভাগ্যলিপি শুনিলা নহয় যি মিলন বান্ধোনেৰে বান্ধি দিলো তোমাৰ দুয়োটিকে এই মিলনে স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতে কংসৰ মৰণ যিহিয়া ভৰা আনন্দ কৰিছিলো প্ৰদান তাৰে আজি সুন্দৰ প্ৰতিদান অচিৰতে কংসৰ জীৱন অৱসান গতিকে কোৱা বসুদেৱ মই এতিয়া কি কৰিব লাগে কোৱা বসুদেৱ নিৰ্মাত কিয় বুজিছো বুজিছো মৃত্যু মোৰ কোনো নাই কাৰকেতু ঘৰুৱা তোমাৰ বিজুলী বেগেৰা তীক্ষ্ণ তৰোৱাল আনন্দৰ উৎফুল্ল পতা পলক লৰি মৃত্যু মোৰ কোনো নাই সকলো শত্ৰু বলিয়া দতাল হাতী তুৰন্ত নাই মেলি দিয়া জোৰে জোৰে পদাৰ সাগৰত আনন্দৰ উৎসৱত ধ্বংসৰ ধুমুহা সকলো শত্ৰু বধ কৰি মহাৰাজাৰ আজ্ঞা কৰিম পালন কি চাই আছা দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তান নাই চেনেহ মমতাৰী আছে যত মানে বিখৰি
আছে মুক্ত হব খোজে আজি মোৰ মৃত্যুৰ দুৱাৰ থামাভাৰ উচ্চ কৰি চিৰকাললৈ মধুরারে নিরে বজায় হাসি পাই না অপরাধে রোজা হয় নাই মূর্তিরে মানব নামত কিয় কলঙ্ক আনিছা নাই তোৰ একো অপৰাধ অপৰাধী নহয় কোনো মথুৰাৰ প্ৰজা যত মানে অপৰাধী এই মথু এই মূৰ্খ কংস মহাৰাজ কি কব খোজে কোনে কৰে কিবা অপৰাধ কবলৈ কিবা আছে মোৰ কলে জানো শুনিবা সঁচাই ৰজা তুমি সৰ্বশক্তিমান সকলো কৰিব পাৰা নিজ ইচ্ছামতে সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সবাৰে বিধান হ'ব ইচ্ছাতে সেই গৰ্বতে গৰ্বিত আজি তোমাৰ শিৰে হিমাদ্ৰী লংঘিছে সেয়েহেতু হত্যা কৰি ভগ্নী নিজৰ লুটিব খুজিছা নালাগে কৰিব বিলম্বই বিলাই বিঘিনি তোমাৰ কথা ৰজা মই যেনে ইচ্ছা তেনেই বিধান দৈৱকীক কৰিম সংসাৰ তাৰ পাছত চাম ভালদৰে দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে কিদৰে কৰিব পাৰে কংসক নিধন প্ৰত্যেক মুহূৰ্ততে কিন্তু দাদা ধুৰুপ জানিবা বীৰ তুমি মহাশক্তিমান তথাপিতো দেখা পাই আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা জীৱনৰে দাদা তুমি ভয়ত কঁপিছা দৈৱকীয়ে মৃত্যুৰ নামত বিচলিত নহয় তেনোৱা মই যদি মৃত্যু মোৰ স্বামীৰ আগত তুমি হেন মহাবীৰ জ্যেষ্ঠ দেৱতাৰ দান মুদিতা খাই মুখে কৰি নাৰী হত্যা ভগ্নী হত্যাৰে কলংকৰ তালিমা খানি বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা ধৰণী এনে কাম কৰা যদি ইচ্ছাটো যুগে যুগে জগতৰ বীৰৰ সমাজে শত মুখে কৰিব গঞ্জনা নলব তোমাৰ নাম ঘৃণাতে লাজতে আৰু তাৰে ভয়ত হাত বহি গাখীৰ খুৱাই এই মূৰ্খ কংস মহাৰাজে জগতৰ বীৰ বুলি দিব পাৰিছে বঢ়িয়া তোমাৰ যুক্তি শুভাকাংক্ষী মিত্ৰ মোৰ তুমি বাকুনে তাৰ আছে সহজ উপায় দৈৱকীও জীয়াই থাকিব তোমাৰো ৰজা একোকে অনিষ্ট নহব কৰজোৰে কৰিছো মিনতি দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা দাও তাৰ পৰিৱৰ্তে মহাৰাজ দৈৱকীৰ গৰ্ভজাত সকলো সন্তান যি মুহূৰ্ততে ভূমিষ্ঠ হ'ব তাৰ পাছতে এজন এজন কৰি আনি দিম তোমাৰ হাতত হত্যা কৰি নিহত হবা তুমি সাৱধান নজনাবা তেনোৱা প্ৰাৰ্থনা পৃথিৱীৰ নতুন অতিথি সৰগৰ দেৱহীকো সৰল নিষ্ঠ
চুৱাব খুৰে পাৰিবাৰে সঁচাকৈয়ে প্ৰতিজ্ঞা পালিব পাৰিবাৰে বিসৰ্জিব সন্তানৰ স্নেহ যদি পাৰা নাই মোৰ অলপো আপত্তি তোমালৈ চাই আজি মই দিব পাৰো মুক্তি দৈব শক্তিধৰ দৰপতি তুমি প্ৰজা আমি আশ্ৰিত তোমাৰ দুৰ্বল আমাৰ পৰা প্ৰবল শক্তিৰে কাঢ়ি নিব পাৰা প্ৰতি মুহূৰ্ততে জীৱা থাকে সকলো আমাৰ তথাপিতো কওঁ শুনা মই মিছা কথা নকওঁ কদাপি আমি প্ৰাণান্তেও প্ৰতিজ্ঞা এতিয়াৰে পৰা তেন্তে গৈ দুয়োজনে চাবলৈ স্থিৰ নেত্ৰে ছিন্নহীন নিজ সন্তানক কৰাগৈ প্ৰস্তুত